সেইদিনাখন ৰাতিপুৱা আমি তিনিজনীয়ে ওলাই গৈছিলোঁ ভাড়াঘৰ বিচাৰি। সময় আছিল দিনৰ 11 বাজি। দিনটো খুবেই ধুনীয়া আছিল, কিন্তু আছিল বহুতেই গৰম। আগবাঢ়িলোঁ এনেদৰে। আন্টি, ঘৰ ভাড়া হ'ব নেকি? ওপৰত যাব লাগিব, তাতে বৰষুণ আছে। হ'ব দিয়ক, আমি চাই লওঁ এবাৰ।
চারিজনী থাকিম। হব দে, চারিজনীর কারণে হয়ে যাব। ঠিক আছে, তেন্তে কালি আমি অহাকালি আমি বস্তুখিনি লৈ আহিম। লৈ আহিলে হল। ঠিক আছে তেন্তে, থ্যাংক ইউ। আন্টি, আন্টি, অ তোমালোকে আহিলে? অ আন্টি, ৰূপৰৰ চাবিটো লাগিছিলে। অ আছে, ইয়া লওক। থ্যাংক ইউ। এতিয়া আমি খুলিব পাৰোঁনে? ইয়াতে বজাৰটো কৰিলো নেকি? দাদা, আলু পিয়াজ হ'বনে? আলু কেনেকে কেজি? আলু 20 টকা কেজি। আৰু পিয়াজ? পিয়াজ 40 টকা। আৰু চাউল পাওঁনে? পাওঁ, আছে। আচ্ছা, চাউল 3 কেজি দিব, আলু 1 কেজি দিব, আৰু পিয়াজ 1 কেজি দিব। দাদা, কিমান হৈছে? আপনার আলু পেঁয়াজ সব 200 টাকা। কৃপালি, তোমার লগত 150 টাকা হব নাকি? দাদা, এ আপনার 200 টাকা। বস্তু কিনে মিলাই দিব। এতিয়া কি কৰিবি? এতিয়া ফ্ৰেছ হৈ পেলাই অকণমান ৰেষ্ট কৰিব লাগিব। বহুত ভাগৰ লাগিছে। ঐ আলানিয়া, এবাৰ সংগীতাক ফোন কৰিব লাগিছিলে নেকি? তাই এবাৰ ফোন কৰি খবৰটো ল'ব লাগিছিলে। তই ফোন কৰচোন। ৰ, মই ফোন কৰি আছোঁ। সংগীতা, তই নাহিলি যে? আচ্ছা, পিছে তোৰ মাৰ খবৰ ভালে? অনন্যা, শুনানা, তুমি আমাৰ আজি নাগাটো একদমেই বেয়া। তোমালোকে তিনিজনে মিলি আজি ভাত বনোৱা নেকি? মনীষা, তাই বা কি কয় তাইক সুধি লোৱাচোন। অ মা, কোৱা। অ পঢ়ি আছোঁ। অ নাই, ভাত খোৱা নাই এতিয়ালৈকে। নাই, মই কালি বনালোঁ। আজি মোৰ লগৰজনী মনীষা আৰু কৃপালীয়ে বনাব। অ তোমালোকে খালা ভাত? অ ঠিক আছে, হ'ব দিয়া। মই অকলে নোৱাৰোঁ দেই, তোমালোকে যি মেনেজ কৰা। সংগীতা, কি কৰবা, তাইতো যি কয় তাকেই শুনে। সংগীতা, তেতিয়াহ'লে তুমি আজি মনীষাৰ হেল্প কৰি দিয়া, তাইতো গাটো ভাল নহয়। ঠিক আছে দিয়া, তেতিয়াহ'লে। এই নহৰু আদা পিয়াজ সোপা কাটা, মোবাইল চাই থাকিব নালাগে। ঠিক আছে। ঐ, তোৰ বোলে গা বেয়া? মনীষা যে তাতে অকলে ভাত বনাই আছে। কৈছোন কৈছিলো তোৰ গা বেয়া বুলি, এতিয়াচোন তই মোবাইল চাই পেলাই।
পুরা একদম ফুটি দেছ। ওই মনীষা, হ্যাঁ শুনছ কি কালি যে কইছিল তার গা বেয়া বলে? তাইছোন এটা মোবাইল পুরা ভিডিও চাই গান শুনে পুরা বিন্দাসকে ফুটি দেছে কি? বলছুন বল বল। কৃপালি তোর বোলে গা বেয়া, মই কিমান অকলে অকলে কষ্ট কৰি আছো তুই গম পাইছ? লগতে মই সংগীতাকো মাতিছো, তাইটো আজি টার্ন নাছিলে। নেক্সট টাইম এনেকুৱা নকৰিবি, বুজি পাইছ? এই সংগীতাকো মাতি দিয়া। সংগীতা, সংগীতা কি হৈছে? তাই তাই কি কৰিছে জানা? তাই বোলে গা বেয়া, তাই তাৰপিছত গান শুনি আছে, ফূৰ্তি কৰি আছে, তোক আৰু মোক কষ্টত পেলাই পেলাই। ঠিকেই, মোৰ ভুল হৈছে, মই তাহাঁতক চলি ক'ব যাই আছোঁ। কৃপালী, ভুলটো তুমি কৰিছা, কিন্তু তুমি যে একসেপ্ট কৰিছা নিজৰ ভুলটো, এইটোৱে আমাৰ কাৰণে বহুত ডাঙৰ কথা। তোমাৰ যদি কিবা প্ৰব্লেম আছে আমাক শ্বেয়াৰ কৰিবা। আমিতো এতিয়া চবে পঢ়িব আহিছোঁ ন, আমি মিলিজুলি থাকিবই লাগিব, আমি ইজনে সিজনক হেল্প কৰি চলিবই লাগিব, তো তেনেকুৱা যাতে আৰু নেক্সট টাইম নহয়। অঁ তুমি ঠিকেই কৈছা। ঠিক আছে, ঠিক আছে, তেন্তে প্ৰমিছ প্ৰমিছ প্ৰমিছ। ইয়াৰো দোস্তি हो तो क्या फिर बोलो, ये जिंदगी है, कोई तो हो राजदार, बेगरज तेरा हो यार, कोई तो हो राजदार।